ফেমিলিবিলাক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখাম দেলহিত বজাৰ কৰা কিছুমান বস্তু। সেই বস্তুবিলাক মই ক'ৰ পৰা কিনিলোঁ আৰু কিমান দামত কিনিলোঁ সেই সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাব। ভিডিঅ'টো চোৱাৰ আগত যদি মোৰ চেনেলত কোনোবা নতুন ভিউৱাৰ্ছ আছে, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে কাষতে থকা বেল বাটনটো প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপলোড কৰাৰ লগে লগে পাই যায়। তেন্তে আৰু দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰা হওক। দিল্লীত মই কেইবাখনো মাৰ্কেটৰ পৰা বজাৰ কৰিছিলোঁ। তাৰ ভিতৰত হৈছে সৰোজিনী মাৰ্কেট, জেনপন মাৰ্কেট, পালিকা মাৰ্কেট, লালকিল্লাৰ ভিতৰত থকা মীনা বজাৰ আৰু দ্বাৰকাত বহা চান্দে মাৰ্কেটৰ পৰা। তেন্তে বস্তুবিলাক আপোনালোকক এতিয়া দেখাই দিওঁ। প্ৰথমতে আপোনালোকক ঘৰৰ ডেকৰেশ্যনৰ কাৰণে কিনা কিছুমান বস্তু দেখুৱাই লওঁ। প্ৰথমতে ফুলৰ থোপাটোকে দেখাইছোঁ। এইটো মই কিনিছিলোঁ দ্বাৰকাত বহা চান্দে মাৰ্কেটৰ পৰা আৰু এই ফুলৰ থোপাটো লৈছিলে 80 rupees। কোৱালিটিটো বহুত ভাল হয়, এইটো ভেলভেটৰ পৰা বনোৱা হয়, গোলাপৰ পাহিবিলাক আৰু বাকীখিনি প্লাষ্টিকৰ হয়, বহুত ভাল কোৱালিটিটো। তাৰপিছত মই এটা হেঙিং লৈছিলোঁ, এইটো হেঙিং, এইটোৰ কোৱালিটিটো বহুত ভাল। এইটো মই দ্বাৰকাৰ পৰাই লৈছিলোঁ, চান্দে মাৰ্কেটৰ পৰা, এইটো 100 rupees লৈছিলে। তাৰপিছত মই লৈছিলোঁ ডোৰমেট লৈছিলোঁ সৰোজিনী মাৰ্কেটৰ পৰা। এনেকৈ দুটা ডোৰমেট থাকে, ডাবল দুটা চাইডে থাকে, উলিয়াই দেখাইছোঁ আপোনালোকক। এনেকুৱা ছফ্ট কোৱালিটি, মাজত এনেকৈ ছফ্ট থাকে আৰু কিনাৰত এনেকৈ চেটিন টাইপৰ, ভেলভেট টাইপৰো হয়, বৰ্ডাৰ টাইপৰ থাকে এনেকুৱা। আৰু এইকেইটা লৈছিলে 2 pieces 110 rupees লৈছিলে, মানে এটাত 55 rupees হৈছে। তাৰপিছত নেক্সট মই লৈছিলোঁ ফ্ৰিজ কভাৰ দুটা লৈছিলোঁ সৰোজিনীৰ পৰা। দুইটা একেই হয়, গতিকে এবাৰ আপোনালোকক খুলি দেখাইছোঁ। এনেকুৱা ভেলভেটৰ পকেট আছে এনেকৈ দুইটা চাইডে। এইকেইটা মই 150 rupees দি ল'লোঁ, এনেকুৱা দুটা লৈছোঁ সৰোজিনীৰ পৰা। ইয়াৰো কোৱালিটি বহুত ভাল, এনেকৈ ডিজাইন আছে ওপৰত, এনেকৈ ভেলভেটৰ ডিজাইন আছে আৰু এনেকৈ পাৰ্পিন আছে কিনাৰত বৰ্ডাৰ। তাৰপিছত মই সৰোজিনীৰ পৰা লৈছিলোঁ এনেকুৱা ডাইনিং টেবুলত কৰা মেট, ইয়াত থাকে 6 pieces প্লেচমেণ্ট থাকে ডাঙৰখিনি আৰু 6 pieces পষ্টাৰ ছেট থাকে, এনেকুৱা পষ্টাৰ ছেট আৰু প্লেচমেণ্ট দুটা টাইপৰ থাকে। 180 rupees দি লৈছিলোঁ মই। আপোনালোকক খুলি দেখাইছোঁ মই, এনেকুৱা কোৱালিটিটো, বহুত বেছি ডাঠো নহয় কিন্তু কোৱালিটিটো ভাল হয়, ডাঠ নহয় যদিও, আৰু এইটো এনেকুৱা চাইজৰ থাকে। গতিকে ঘৰৰ ডেকৰেশ্যনৰ ভিতৰত এইকেইটা বস্তুৱে কিনিছোঁ মই। নেক্সট আপোনালোকক মই লোৱা পাৰ্চ কেইটামান দেখাম, ৱালেট এনেকুৱা লৈছিলোঁ দুটা, দুটা কালাৰ, দুটা একে একে ডিজাইন। এইকেইটা মই সৰোজিনীৰ পৰা 100 rupees লৈছিলোঁ। তাৰপিছত মই আৰু দুটা লৈছিলোঁ, এইকেইটা অলপ কোৱালিটিটো ভাল হয়, এইকেইটা এনেকুৱাও দুটা একে একে লৈছোঁ, কালাৰকেইটা বেলেগ। আৰু এইকেইটা মই লৈছিলোঁ পালিকা মাৰ্কেটৰ পৰা, এইকেইটা 250 rupees দি লৈছিলোঁ। পালিকা মাৰ্কেটখন আণ্ডাৰগ্ৰাউণ্ড মাৰ্কেট হয়, তাত খালি দামবিলাক অকণমান বেছি হয় সৰোজিনীতকৈ। আৰু নেক্সট মই জেন্সৰ পাৰ্চ তিনিটা লৈছিলোঁ, এইকেইটা এইকেইটাৰো কোৱালিটি খুব ভাল। এইকেইটা 150 rupees লৈছিলে, এইকেইটা মই জানপাত মাৰ্কেটৰ পৰা লৈছিলোঁ। নেক্সট মই তিনিডাল বেল্ট দেখুৱাম আপোনালোকক। এডাল জেন্সৰ বেল্ট লৈছিলোঁ জানপাত মাৰ্কেটৰ পৰা, কোৱালিটিটো বহুত ভাল হয়, এইটো 150 rupees লৈছিলে এডাল। তাৰপিছত মই নিজৰ কাৰণে এনেকুৱা থিন বেল্ট এডাল লৈছিলোঁ, এডাল 100 rupees লৈছিলে, ড্ৰেছৰ লগত লগাবলৈ খুব ভাল এডাল। তাৰপিছত মই এনেকুৱা অলপ শকত বেল্টডাল লৈছিলোঁ, এডালো ড্ৰেছৰ লগত ইউজ কৰিব পাৰি আৰু এডাল 150 rupees লৈছিলে, কোৱালিটিটো খুবেই ভাল। নেক্সট মই সৰোজিনীৰ পৰা হেডফোন থবৰ বাবে এনেকুৱা সৰু কিটি পাউচ এটা ল'লোঁ, খুব কিউট লাগিলে মই এই কিটি পাউচটো, আৰু এইটো মই 50 rupees পালোঁ। হেডফোনবিলাক জেনেৰেলি য'ত ত'ত থ'লে খুব য'ত লাগে বা অৰ্গেনাইজ কৰিবলৈ দিগদাৰ হয়, গতিকে এনেকৈ যদি পাউচত ভৰাই থওঁ অৰ্গেনাইজ কৰি তেতিয়া উলিয়াবলৈ খুব সুবিধা হয়, গতিকে মই এইটো 50 rupees পাই কিনি ল'লোঁ। নেক্সট মই কাপোৰৰ ছেকশ্যনলৈ আহোঁ এতিয়া। কাপোৰৰ ভিতৰত মই এনেকুৱা এটা স্কাৰ্ট লৈছিলোঁ, ডেনিম স্কাৰ্ট, এইটো মই জানপান মাৰ্কেটৰ পৰা 300 rupees দি লৈছিলোঁ, ষ্ট্ৰেচেবল হয়, কোৱালিটি খুবেই ভাল, পিন্ধিবলৈও বহুত কমফৰ্টেবল। জেনেৰেলি ডেনিম স্কাৰ্ট আমিতো
নর্মেল শপৰ পৰা কিনিলে 300 rupees কেতিয়াও নাপাওঁ। তাৰপিছত মই লৈছিলোঁ এটা মেক্সি ড্ৰেছ, এইটো মই জনপথ মাৰ্কেটৰ পৰা লৈছিলোঁ, এনেকুৱা ৰেয়ন কাপোৰৰ হয় আৰু এনেকুৱা এডাল কাপোৰৰে বেল দিছে আৰু পাছফালে এনেকুৱা হুক আছে। এই মেক্সি ড্ৰেছটো মই 300 rupees পালোঁ ৰেয়ন কাপোৰৰ, যিহেতু গতিকে গৰম দিনত পিন্ধিবলৈ খুবেই ভাল লাগিব। এইটো অলৰেডি মই পিন্ধিলোৱে, মোৰ এনিভাৰ্চাৰীত মই পিন্ধিছিলোঁ, এইটো খুব কমফৰ্টেবল লাগিলে পিন্ধিবলৈ। তাৰপিছত মই দুখন স্কাৰ্ফ সৰোজিনী মাৰ্কেটৰ পৰা লৈছিলোঁ, এনেকুৱা, এইটো কোৱালিটিটো পিয়'ৰ কটন নহয়, অকণমান মিক্স আছে, চেমি কটন টাইপৰ হ'ব এইটো। তাৰপিছত এইখন এখন লৈছিলোঁ, এনেকুৱা দুখন লৈছিলোঁ, এখন দুখন, এইখন মই 50 rupees সৰোজিনী মাৰ্কেটৰ পৰা লৈছিলোঁ। তাৰপিছত নেক্সট মই তিনিযোৰ চকছ লৈছিলোঁ সৰোজিনী মাৰ্কেটৰ পৰা, এনেকৈ তিনিটা পেয়াৰ থাকে এনেকুৱা। জেনেৰেলিকে এনেই নৰ্মেলি ডেইলি ইউজৰ কাৰণে পিন্ধিবলৈ ভাল আৰু, কিন্তু বহুত বেছি ডাঠ নহয় আৰু, এনেকুৱা এযোৰ দেখাইছোঁ অলপ ওচৰৰ পৰা, এনেকুৱা ষ্ট্ৰেচ কৰে, এংকল লেংথৰ হয়। আৰু এইযোৰ মই লৈছিলোঁ, তিনিযোৰত মই 90 rupees দিছিলোঁ, মানে এযোৰত 30 rupees হ'ল। নেক্সট মই ছোৱালীজনীৰ পৰা লৈছিলোঁ এটা গ্ৰে কালাৰ উলেন টপ, এনেকুৱা ডিজাইন আছে মাজত, আৰু এইটো মই 100 rupees দি লৈছিলোঁ। আচলতে সৰোজিনী মাৰ্কেটত বস্তুবিলাক সস্তা যদিও চব বস্তু ভাল বুলিব নোৱাৰি, কাৰণ মাজতে নিজে চাই পেলাই কিনিবলৈ জানিব লাগিব আৰু, কিছুমান কেতিয়াবা ঠগ খোৱা হয় যদি ভালকৈ চাই অনা নহয়, কাৰণ আমি তাতো ৰিটাৰ্ণ কৰি দিয়াৰ কোনো ছিষ্টেম নাই, গতিকে একেবাৰতে ভালকৈ চাই আনিলে ভাল। তাৰপিছত মই লৈছিলোঁ এনেকুৱা ফুচিয়া কালাৰৰ শ্ৰাগ হয় এইটো, এনেকৈ মাজত বুটাম আছে, বুটাম দি পিন্ধিব পাৰি। এইটো নৰ্মেলি আপুনি টপৰ ওপৰত পিন্ধিব পাৰে বা ড্ৰেছৰ লগতো পিন্ধিব পাৰে, অলপ অলপ ঠাণ্ডা হ'লে এইটো এনেকুৱা দিনত পিন্ধি ওলাই যাবলৈ ভাল, এনেকুৱা কুৰ্চাৰি কৰা টাইপৰ হয় এইটো ডিজাইন, এনেকুৱা। এইটো মই লৈছিলোঁ 60 rupees দি। নেক্সট মই লৈছিলোঁ এখন ষ্টল, এইখনো বিৰাটেই ধুনীয়া, কাপোৰৰ কোৱালিটিটো বহুত চফ্ট হয়। এইখন মই মীনা বজাৰৰ পৰা লৈছিলোঁ, যিখন লালকিলাৰ ভিতৰত বহে এখন মীনা বজাৰ, খুব ডাঙৰ বজাৰ হয় এখন, আৰু তাৰ পৰাই মই এখন 150 rupees দি ল'লোঁ। তাত চব বস্তু ফিক্স হয়, বাৰ্গেনিং নহয়, তথাপিতো এখন 150 rupees কোৱালিটিটো বহুত ভাল পালোঁ, গতিকে এখন মই ল'লোঁ। গতিকে কাপোৰৰ ছেকশ্যনটো ইমানেই আছিলে। আৰু এতিয়া আহিলে দিল্লী মাৰ্কেটিঙৰ মোৰ আটাইতকৈ ফেভৰেট পাৰ্টটো হৈছে জুৱেলাৰী পাৰ্ট। এতিয়া আপোনালোকক মই কি কি জুৱেলাৰী কিনিলোঁ গোটেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। প্ৰথমতে এডাল চৌকাৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, এডাল খুব পপুলাৰ চৌকাৰ হয়, প্ৰায় সকলো ছোৱালীৰ ওচৰতে থাকে, কিন্তু হয়তো ইমান মই যিমান দামত কিনিলোঁ বেলেগে হয়তো তাতকৈ বহুত বেছি দামত কিনিছে। এডাল মই ইণ্ডিয়াগেট যেতিয়া গৈছিলোঁ, ইণ্ডিয়াগেটৰ ওচৰতে এনেকৈ বহুত এনেকৈ দোকানীবিলাকে এনেকৈ ৰৈ থাকে জুৱেলাৰী লৈ, তাৰ পৰাই মই কিনিছিলোঁ। এডাল মই 100 rupees পালোঁ, গতিকে দামটো দেখি মই লগালগ কিনিয়ে ল'লোঁ, তাত মোৰ যিহেতু এনেকুৱা চোকাৰ নাছিলে মোৰ ওচৰত। আৰু তাৰ লগতে মই মিলাই পেলাই এযোৰ ইয়াৰিঙো ল'লোঁ, ইয়াৰিংযোৰ অৱশ্যে মই ইণ্ডিয়া গেটৰ তাৰ পৰা লোৱা নাই, ইয়াৰিংযোৰ মই দ্বাৰকাৰ চানডে মাৰ্কেটৰ পৰা লৈছিলোঁ, এযোৰ ইয়াৰিং। চোকাৰ ছেটটোৰ লগত ইয়াৰিংযোৰ কমপ্লিট মিলি গৈছে, গতিকে মই চোকাৰডালৰ লগত মিলাই এই ইয়াৰিংযোৰ কিনি ল'লোঁ। নেক্সট মই এনেকুৱা মাল্টি কালাৰ এডাল নেক পিচ লৈছিলোঁ, এডাল মই মীনা বজাৰৰ পৰা লৈছিলোঁ লালকিল্লাৰ ভিতৰত বহা, আৰু এডাল অনলি 50 rupees পালোঁ মই। নেক্সট মই দ্বাৰকা চানডে মাৰ্কেটৰ পৰা এই ইয়াৰিংযোৰ লৈছিলোঁ, খুবেই ধুনীয়া লাগিলে মোৰ ইয়াৰিংযোৰ, এনেকুৱা ময়ূৰৰ ডিজাইন, আৰু এই ব্লু কালাৰটো মোৰ খুব প্ৰিয় হয়, এইযোৰ মই 30 rupees দি ল'লোঁ। নেক্সট মই হাতত পিন্ধা এনেকুৱা ব্ৰেচলেট টাইপৰ লৈছোঁ গ'ল্ডেন কালাৰ, আৰু এডাল মই মীনা বজাৰৰ পৰা 50 rupees দি লৈছিলোঁ। জুৱেলাৰীখিনিৰ লগতে মোৰ এখন আইনাও সোমাই আছিলে, গতিকে এখনো দেখাই দিছোঁ, এইখন মই মীনা বজাৰৰ পৰা লৈছিলোঁ, ইমান ধুনীয়া কাম কৰা আছে, এনেকুৱা মিৰৰ লগা মিৰৰখনতে মিৰৰ ৱৰ্ক আছে, এনেকুৱা খুব ধুনীয়া লাগিলে, এইখনো মই সেইকাৰণে ভাল লাগিলে কাৰণে কিনি ল'লোঁ মীনা বজাৰৰ পৰা, আৰু এইখন লৈছিলে 30 rupees। তাৰপিছত মই দ্বাৰকাৰ চানডে মাৰ্কেটৰ পৰা এনেকুৱা ইয়াৰিং এযোৰ ল'লোঁ, এযোৰ 30 rupees দি ল'লোঁ। তাৰ লগত মই আৰু এযোৰ লৈছিলোঁ চিলভাৰ কালাৰ এনেকুৱা হেঙিং ইয়াৰিং, এইযোৰ মই 30 rupees দিয়ে ল'লোঁ। চানডে মাৰ্কেটৰ পৰা মই আৰু দুযোৰ ইয়াৰিং লৈছিলোঁ এনেকুৱা হেঙি এযোৰ এযোৰ, আৰু এযোৰ এযোৰ খুব ধুনীয়া হয়,
ডিজাইন কিটা আর এইকিজো মানে 30 rupees দিয়ে লছিল বেশিরভাগ ইয়ারিংয়ে মানে দ্বারকা সানডে মার্কেটের পরে লছিল আর এজোর লছিল সানডে মার্কেটের পর 30 rupees দি ডিজাইন বিলাক বহুত ইউনিক হয় আর এজোর লছিল এনুকা ঝুমকা সব 30 rupees আর এজোর ঝুমকা লছিল গোল্ডেন কালার এইটো 30 rupees লছিলে নেক্সট মই পালিকা মার্কেটের পর এনেকা এজোর ঝুমকাও লছিল ডিজাইনটি ইউনিক লাগিলে এনেকা তিনটা ঝুমকা ওলমি থাকে আর এজোর অল্প কস্টলি হয় জানিবা এজোর 150 rupees লৈছে নেক্সট মই জনপান মার্কেটের পর এই ইয়ারিংজো লছিল 200 টি এই ইয়ারিংজো বর্তমান খুব ট্রেন্ডিংত আছে আর অনলাইন কিনিলে বহুত দাম হয় গতি মই এজোর 200-এর পাই কিনি ললো আর জুয়েলারি পার্টর আটাইতকৈ শেষত মই আপনার এই রিং তিনটা রাখাছো এইটা আমার জনপান মার্কেটের পর 50 rupees কে ললো এই দুটার ডিজাইন একে এনেকা স্টোনের হয় আর এই মাজত নাকি পার্ল থাকা আর কিনার স্টোন আছে খুবই ধুনিয়া আঙুঠিকিটা পার্টি ওয়ার হয় মই এনেকা ডাঙর আঙুঠি খুবই ভাল পাও গতি 50 rupees পায় তিনটা লো মানে আশা করো মোর আজির দিল্লির মিনি মার্কেটিং হল ভিডিওটি চাই ভাল পালে যদি ভাল পালে লাইক শেয়ার আর কমেন্ট করব আর মো চ্যানেলটি সাবস্ক্রাইব করবলে নাপাহরিবলগতে কাখনে থাকা বেল বাটনটি প্রেস করে দিব যাতে মোর আহিবলগা সকল ভিডিওর নোটিফিকেশন প্রথমে পাই যায় তেনে আজিলো আহিছো আকো লগ পাম মোর নেক্সট ভিডিওত।